সকলোকে পিংকিছ কিচ্ছেনলৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলোৱে ভালে আছে। আজি মই আপোনালোকৰ আগত অন্য এটা ৰেচিপি লৈ আহিছোঁ। ৰেচিপিটো হৈছে ছোলে ভাটুৰে ৰেচিপি। আমি সকলোবোৰে খাই খুবেই ভাল পাওঁ আৰু আমি সকলোৱে এই ৰেচিপিটো একেবাৰে সহজতে ঘৰতে বনাই খাব পাৰোঁ। তেনেহ'লে বলকচোন চাওঁ কেনেধৰণে বনালোঁ। বনাবৰ বাবে প্ৰথমতে মই ইয়াতে 500 গ্ৰামৰ এপেকেট ময়দা লৈ লৈছোঁ। সেইখিনি মই ভিডিঅ'টোত দেখুওৱাৰ ধৰণে গোটেইখিনি মই ধুনীয়াকৈ চালি লৈছোঁ। ময়দাখিনি চালি লোৱাৰ পাছত এতিয়া মই ইয়াতে 4 চামুচ চুজি দি দিছোঁ। চুজিখিনি দিলে আমাৰ পুৰিখিনি খুবেই ধুনীয়াকৈ ছফ্ট হৈ থাকিব আৰু ঠাণ্ডা হ'লেও টাইট হৈ নাযায়। আৰু লগতে মই ইয়াতে সোৱাদ অনুসৰি নিমখ, অলপমান খোৱা চ'ডা আৰু ৰিফাইন তেল দি দিছোঁ। এতিয়া মই ময়দাখিনি সানিবৰ বাবে প্ৰথমতে মই ইয়াতে এগিলাচ পানী লৈ লৈছোঁ। সেইখিনি মই ভিডিঅ'টোত দেখুওৱাৰ ধৰণে অলপ অলপকৈ দি মই হাতেৰে খুবেই ধুনীয়াকৈ সানি আছোঁ। এয়া দেখিছেনে, অলপ সময়ৰ পাছতেই মোৰ ময়দাখিনি ধুনীয়াকৈ মাৰা হৈ গৈছে। আমাৰ ময়দাখিনি বেছি টাইটো হ'ব নালাগে, বেছি ঢিলাও হ'ব নালাগে। আপোনালোকেও এনেধৰণে মাৰি ল'ব। এতিয়া মই ইয়াতে অকণমান ৰিফাইন অইল দি এইখিনি মই ধুনীয়াকৈ আধা ঘণ্টাৰ বাবে ঢাকি থৈ দিছোঁ। তাৰ পিছত মই ছোলাত দিবৰ বাবে ইয়াতে মই এটা চচপেন লৈ লৈছোঁ। তাতে মই আধা গিলাচ পানী দিছোঁ আৰু লগতে অকণমান চাহপাত, লং ইলাচি, ডালচেনি দি এইখিনি মই ধুনীয়াকৈ উতলাই দিছোঁ। এইখিনি আমি চব্জিখনত দিলে চব্জিখনৰ কালাৰটো খুবেই ধুনীয়া হয়। আজি মই ছোলা ৰেচিপি একেবাৰে সহজতে কুকাৰতে বনাম আৰু এনেধৰণে বনালে খাবলৈও খুবেই ভাল লাগে। তাৰ বাবে মই প্ৰথমতে গেছটো অন কৰি কুকাৰ এটা বহাই দিছোঁ। তাতে মই অলপমান ৰিফাইন অইল দি দিছোঁ আৰু সেইখিনি ধুনীয়াকৈ গৰম হৈ অহাত মই ইয়াতে আদা, লচুন, পিঁয়াজ, জলকীয়া আৰু বিলাহীৰ এটা মই ধুনীয়া পেষ্ট বনাই লৈছিলোঁ। সেইখিনি মই ইয়াতে দি দিছোঁ। এতিয়া মই এইখিনি কিছু সময়ৰ কাৰণে একেবাৰে ধুনীয়াকৈ লৰাই লৰাই মই ভাজি থাকিম। এয়া দেখিছেনে, অলপ সময়ৰ পাছতেই মোৰ পেষ্টখিনি খুবেই ধুনীয়াকৈ ভজা হৈ গৈছে। এতিয়া মই ইয়াতে গুড়া মছলাখিনি দি দিছোঁ। তাৰে ভিতৰত মই ইয়াতে জিৰা গুড়ি, ধনিয়া গুড়ি আৰু ৰঙা জলকীয়া গুড়ি এচামুচকৈ দি দিছোঁ। এতিয়া মই এইখিনি ধুনীয়াকৈ লৰাই দিছোঁ আৰু এইখিনিও মই কিছু সময়ৰ কাৰণে ভালদৰে ভাজি ল'ম। এয়া চাওক, এতিয়া মই ইয়াতে অলপমান হালধি গুড়ি দি দিছোঁ আৰু তাৰে লগতে মই গোটেইখিনি চানা দি দিছোঁ। চানাখিনি মই ৰাতিয়ে ধুনীয়াকৈ তিয়াই ৰাখিছিলোঁ। এতিয়া চব্জিখন বনাবলৈ সহজ হৈ পৰে আৰু চব্জিখন সিজিবলৈও বেছি সময় নালাগে। এতিয়া মই এইখিনি মছলাৰ সৈতে ধুনীয়াকৈ মিহলাই দিছোঁ। এয়া চাওক, চানা আৰু মছলাখিনি ধুনীয়াকৈ মিহলাই লোৱাৰ পাছত এতিয়া মই ইয়াতে সোৱাদ অনুসৰি নিমখ দি দিছোঁ। এতিয়া মই চানাখিনি কিছু সময়ৰ কাৰণে খুবেই ধুনীয়াকৈ লৰাই লৰাই মই ভালদৰে ভাজি ল'ম। চানাখিনি মই কিছু সময়ৰ কাৰণে ধুনীয়াকৈ ভাজি ল'লোঁ আৰু এতিয়া মই ইয়াতে চাহপাত আৰু লং ইলাচি, ডালচেনিৰ সৈতে উতলাই লোৱা পানীখিনি দি দিছোঁ। এতিয়া মই ইয়াতে 2 গিলাচ গৰম পানী দি দিছোঁ। আপোনালোকে ইয়াতে নিজৰ জোখমতে কম বেছিও দিব পাৰিব আৰু তাৰ পিছত মই এইখিনি এবাৰ ধুনীয়াকৈ লৰাই দিছোঁ। এইখিনি মই এবাৰ ধুনীয়াকৈ লৰাই দিয়াৰ পাছত এতিয়া মই ইয়াতে 2টা আলু দি দিছোঁ। তাৰে পাছত মই কুকাৰৰ ঢাকনিখন লগাই 3টা চিটি আহিবলৈ দিম আৰু 3টা চিটি অহাৰ পাছত মই গেছৰ ফ্লেমটো ল'ত ৰাখি কুকাৰটো মই 10 মিনিটৰ কাৰণে ৰাখি থ'ম। এয়া চাওক, আৰু আনফালে মোৰ ময়দাখিনি মাৰি থোৱা আধা ঘণ্টা হৈ গৈছে। এতিয়া মই পুৰিখিনি বেলিবৰ বাবে ভিডিঅ'টোত দেখুওৱাৰ ধৰণে গোল গোলকৈ লাড্ডুকেইটা বনাই আছোঁ।
এয়া চাওক, অলপ সময়ৰ পাছতেই আমাৰ পুৰি বেলিবৰ বাবে লাড্ডুকেইটা ধুনীয়াকৈ ৰেডি হৈ গৈছে। এতিয়া মই ভিডিঅ'টো দেখুওৱাৰ ধৰণে ওপৰত অলপ অলপকৈ ৰিফাইন অইল লগাই দিছোঁ। এনেধৰণে ৰিফাইন অইল লগালে আমাৰ লাড্ডুকেইটা অকণো টাইট হৈ নাযায় আৰু আপোনালোকে নিজ ইচ্ছামতে যেতিয়া হ'লেও গৰমে গৰমে পুৰি বনাই খাব পাৰে, খুবেই ছফ্ট হৈ থাকিব। এতিয়া মই এইখিনি ঢাকি থৈছোঁ। এয়া চাওক, আৰু আমাৰ আনফালে ছোলা ৰেচিপিও একেবাৰে ৰেডি হৈ গৈছে। দেখিছেনে, চব্জিখনৰ কালাৰটো খুবেই ধুনীয়া হৈছে আৰু আমাৰ চানাখিনিও ধুনীয়াকৈ সিজি আহিছে। আৰু সকলোটো দেখিলেই বনাবলৈ কিমান সহজ, একেবাৰে সহজতে আৰু একেবাৰে কম সময়ৰ ভিতৰতে আমাৰ ৰেচিপিটো বনোৱা হৈ গৈছে। এতিয়া মই ভিডিঅ'টো দেখুওৱাৰ ধৰণে আলুখিনি এনেধৰণে ভাঙি দিছোঁ, তেতিয়া আমাৰ চব্জিখনৰ সোৱাদ দুগুণ বাঢ়িব। তেনেহ'লে ব'লক আমি পুৰিখিনিও বনাই লওঁ। পুৰি বনাবৰ বাবে প্ৰথমতে মই ইয়াতে তেলখিনি ধুনীয়াকৈ গৰম হ'বলৈ ৰাখি থৈছোঁ। আৰু আমাৰ পুৰিখিনি বনাবৰ বাবে প্ৰথমতে তেলখিনি ধুনীয়াকৈ গৰম হ'ব লাগিব, তেতিয়াহে আমাৰ পুৰিখিনি ধুনীয়াকৈ ফুলি আহিব। প্ৰথমতে মই চাৰিখন পুৰি বেলিছোঁ আৰু আপোনালোকেও এনেধৰণে যেতিয়া মন যায় তেতিয়াই গৰমে গৰমে বনাই খাব পাৰে। আমাৰ আটাৰ লাড্ডুকেইটা অকণো টাইট হৈ নাযায়, এনেধৰণে মই এতিয়া প্ৰথমে বেলি আছোঁ। মোৰ তেলখিনি খুবেই ধুনীয়াকৈ গৰম হৈ গৈছে। আপোনালোকেও প্ৰথমতে এনেধৰণে তেলখিনি ধুনীয়াকৈ গৰম কৰি ল'ব, তেতিয়া পুৰিখিনি একেবাৰে ধুনীয়াকৈ ফুলি আহিব। আৰু এনেধৰণে মই গোটেইখিনি পুৰি বনাই আছোঁ। এয়া চাওক, অলপ সময়ৰ পাছতেই আমাৰ একেবাৰে টেষ্টি ছোলে ভাটুৰে ৰেচিপি একেবাৰে ৰেডি হৈ গৈছে। সকলোৱেতো দেখিলে বনাবলৈ কিমান সহজ। আপোনালোকে যদি আগতে এনেধৰণে বনাই খাই পোৱা নাই, তেনেহ'লে এবাৰ নিশ্চয় ট্ৰাই কৰি চাব, খাবলৈ খুবেই ভাল পাব। আৰু আজিয়ে যদি মোৰ ৰেচিপিটো চাই ভাল পালে তেনেহ'লে লাইক এটা কৰি দিব। তেনেহ'লে অন্য এটা ৰেচিপি লৈ আকৌ লগ পাই আছোঁ। তেতিয়ালৈ বাই বাই।